তো গাইজ যেহেতুকে 2026 চলি আছে তথাপিতো যদি আপোনালোকে এতিয়ালৈকে এটা ইউটিউব চেনেল খুলিব পৰা নাই তো আপুনি কি কৰি আছে তো বন্ধু বান্ধৱীসকল আজি আপোনাক দেখাম আপুনি এটা ইউটিউব চেনেল কিদৰে খুলিব কিদৰে সেটআপ কৰিব সকলোখিনি দেখাম লগতে আজি আপোনাক মই এনেকুৱা এটা চেনেল খুলি দেখাম য'ত আপুনি কোনো মুখ দেখাব নালাগে মানে আপোনাৰ মুখখন দেখাব নালাগে আপুনি খালি চেনেলটো খুলি লওক তাৰ আপুনি কিদৰে ভিডিঅ' বনাব সকলোখিনি দেখাই যাম তো সকলোখিনি জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাব তাৰ কাৰণে ভিডিঅ'টো আৰম্ভ কৰিছো তো গাইজ যদিহে আপুনি এটা নতুন ইউটিউব চেনেল খুলিবলৈ গৈ আছে তাৰ কাৰণে আপোনাৰ এটা নতুন ইমেইল আইডি হ'ব লাগে মানে আগৰ যদি আপুনি বেলেগ ইমেইল আইডি খোলে তেতিয়াহ'লে আপোনাৰ হয়তো ইমেইল আইডি বেলেগ এপত ব্যৱহাৰ কৰিব পাৰে যাৰ ফলত আপোনাৰ একাউণ্টটো সিকিউৰড নহয় তাৰ কাৰণে আপুনি এটা নতুন ইমেইল আইডি খুলি ল'ব খোলাৰ একেবাৰে সহজ আপুনি যিটো লিখা আছে স্বিফ্ট একাউণ্ট সেইটো আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছতে ওপৰৰ ফালে যিটো প্লাছ আইকন দেখিছে সেইটো আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত যেহেতুকে আপুনি এটা ইমেইল আইডি খুলিব নতুন তাৰ কাৰণে ক্ৰিয়েট একাউণ্টটো ক্লিক কৰিব তাৰ পিছত ফৰ মাই পাৰ্সোনাল ইউজ সেইটো আপুনি ক্লিক কৰি দিব তাৰ পিছত আপুনি প্ৰথম আপোনাৰ ফাৰ্ষ্ট নেমটো দিব তাৰ পিছত মানে টাইটেলটো দিব দি পেলাই আপুনি নেক্সট কৰিব তাৰ পিছত আপোনাৰ ডেট অফ বাৰ্থটো দিবলৈ আহিব আপুনি দি দিব তাৰ পিছত আপোনাৰ যিটো ইমেইল আইডি আপোনাৰ ক্ৰিয়েট হৈ যাব যেহেতুকে মোৰ বনোৱা আছে তো মই বেক কৰিছো বেক কৰি পেলাই আজিটো মই ইমেইল আইডি চেনেল খুলিম বুলি ভাবিছো মই আপোনাৰ টো উলিয়াই লৈছো এতিয়া আপুনি কি কৰিব যেহেতুকে আপুনি চেনেল খুলিব যিটো ক্ৰিয়েট চেনেল লিখা আছে সেইটো আপুনি ক্লিক কৰিব তাৰ পিছতে প্ৰথমতে আপুনি ইয়াত চেনেলটোৰ ফটো লগাব পাৰিব মানে আপোনাৰ চেনেলটোত যি ফটো দিম বুলি ভাবিছে প্ৰফাইল ফটো এখন আপুনি ইয়াতে কেমেৰাটো ক্লিক কৰি পেলাই আপুনি ইয়াতে ফটোখন লগাই ল'ব মই ফটোখন লগাই লৈছো তো প্ৰফাইল পিকচাৰখন সিলেক্ট কৰি মই ইয়াত ইটো সেভ এস প্ৰফাইল পিকচাৰ এটো ক্লিক কৰি দিছো ক্লিক কৰাৰ পিছত আপোনাৰ যে প্ৰফাইল পিকচাৰ আপোনাৰ ইয়াত লাগি আছে তে সেকেন্ডৰ কাম আছে আপোনাৰ চেনেলটোৰ নাম কি ৰাখিব তাৰ কাৰণে আপুনি যেটো ইয়াত দেখিছে পেন্সিল আইকনটো হেতু আপুনি ক্লিক কৰিব তাৰপিছত আগৰ নামটো কাটি এটা কথা হ'ল চেনেলৰ নামটো কি ৰাখিব চেনেলৰ নামটো সদায় ইউনিক ৰাখিব যাতে আপোনাৰ নামটো বেলেগে ব্যৱহাৰ কৰা নাই নামটো মানে ইউনিক কিয় ৰাখিব লাগে যাতে আপোনাৰ চেনেলটো সাৰ্চ কৰিলে প্ৰথমতে আপোনাৰ সকলোৱে পায় তো মই ধুনীয়াকৈ চেনেলৰ নামটা ভাবি থৈছো মই লিখি লৈছো তো নামটো লিখাৰ পিছত সেভ কৰি দিছো এতিয়া সেকেন্ডৰ যেটো দেখাই আছে আপোনাৰ হ্যান্ডেলটো কি মই কৈ আছো আপুনি যদি কাৰোবাৰ ভিডিঅ'ত কমেন্ট দিয়ে তেতিয়াহলে আপোনাৰ হ্যান্ডেলটোৱে শো কৰিব এইটো আপুনি হ্যান্ডেলটো খলাব পাৰে হ্যান্ডেলটো আপুনি আসামতে বনাব পাৰে তাৰ কাৰণে এই পেন্সিল আইকনটো ক্লিক কৰি দিব তাৰপিছত আপুনি হ্যান্ডেলটো ধুনীয়া খলাব পাৰে মই অকমান খলাই দিছো তাৰপিছত আপুনি সেভ কৰি দিব এতিয়া আপোনাৰ কি হৈ গ'ল ইয়াতে আপোনাৰ প্ৰফাইল পিকচাৰখন লাগিলে নামটো হৈ গ'ল তাৰপিছত আপুনি হ্যান্ডেলও বনালে তাৰপিছত আপুনি যদি ক্ৰিয়েট চেনেল লিখিছে হেতু আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে আপুনি দেখিব আপোনাৰ চেনেলটো হৈ গ'ল তাৰ কাৰণে চাবলৈ আপুনি ইয়াত যেটো কে লিখা আছে মানে আপোনাৰ ইউ লিখা আছে তো ক্লিক কৰিব ক্লিক কৰাৰ পিছতে আপুনি ইয়াতে ভিউ চেনেলটো ক্লিক কৰিব তাৰপিছতে আপোনাৰ চেনেলটো আপুনি ইয়াত দেখি যাব কিন্তু আপোনাৰ ইয়াতে 20% কাম হোৱা নাই বহুত কাম আছে আপুনি যেতিয়া ভিডিঅ' দি দিয়ে আপোনাৰ নাই ভিডিঅ' ভাইৰেল হ'ব নাই ভিউজ আহিব নাই সাবস্ক্ৰাইবাৰ বাঢ়িব মানে একোৱে নহব এতিয়া নেক্সটত আপুনি কি কৰিব লাগিব জানেনে নেক্সটত আপুনি কৰিব লাগিব এটা এপ ডাউনলোড তাৰ কাৰণে আপুনি প্লে ষ্টৰত যাব মোৰ ডাউনলোড কৰা আছে খালি আপোনাক দেখাই দিলে તમને সহজ হয় প্লে ষ্টৰত গৈ আপুনি সাৰ্চ কৰিব ৱাইটি ষ্টুডিঅ তাৰপিছত এইটো এপ দেখিব আপুনি ৱাইটি ষ্টুডিঅ এপটো আপুনি ডাউনলোড কৰি ল'ব এইটো এপৰ কামই আপোনাৰ মেইন এই এপটো আপোনাৰ পিছতো লাগিব আপোনাৰ এতিয়াও লাগিব তো আপুনি মোৰ যেটাকে ডাউনলোড কৰা আছে মই ওপেন কৰিছো তো ওপেন কৰাৰ পিছতে মোৰ যেটো চেনেল আছে মই চেনেলটো আপোনাৰ খুলি লৈছো যেটো চেনেল মই এতিয়া ক্ৰিয়েট কৰিছো এতিয়া আপুনি ইয়াত দেখিছে আপোনাৰ ইয়াত চেনেলটো আহি গৈছে তাত নাই সাবস্ক্ৰাইবাৰ আছে নাই ভিউজ আছে নাই ওয়াচ টাইম আছে এতিয়া আপুনি ইয়াত একো কৰিব নালাগে এতিয়া আপুনি কি কৰিব নেক্সটত আপুনি যাব ডাইৰেক্ট আপোনাৰ মোবাইলত থকা ক্ৰোম ব্ৰাউজাৰ এতিয়া আপোনাৰ ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি ল'ব ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰাৰ পিছতে আপুনি সাৰ্চ বাৰত সাৰ্চ কৰিব studio.youtube.com লিখি আপুনি সাৰ্চ কৰি দিব সাৰ্চ কৰাৰ পিছতে আপুনি ওপৰত ক্লিক কৰি নিদিব নহলে আপোনাৰ যেটো ৱাইটি ষ্টুডিঅ খোল খাই যাব আপুনি লগইনটো ক্লিক কৰিব চাওক বন্ধুসকল মই আপোনালোকৰ কাৰণে ধুনীয়াকৈ কষ্ট কৰি ভিডিঅ'টো বনাইছো আপোনালোকে ধুনীয়াকৈ বুজি পোৱাকৈ বনাইছো যাতে আপোনালোকে সকলোখিনি বুজি পায় তো সোনকালে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লওক তেতিয়া আপোনালোকৰ ধুনীয়া ধুনীয়া ভিডিঅ' ইয়াতে পাই থাকিব খোল খোৱাৰ পিছত আপুনি কন্টিনিউটো ক্লিক কৰিব এতিয়া অকমান জুম কৰি দিব জুম কৰি অকমান তললৈ আহিব
তললৈ অহাৰ পিছতে আপুনি ইয়াত এটা পাই যাব সেটিংছৰ আইকন, সেইটো আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে ইয়াতে আপোনাৰ বহুতখিনি সেটিং খোল খাব। প্ৰথমটো হ'ল জেনেৰেল, সেইটো আপোনালোকে তলত থাকিবলৈ দিয়ক। নেক্সটত যিটো লিখা আছে আপোনাৰ চেনেল, সেইটো আপুনি ক্লিক কৰিব। চেনেলটো ক্লিক কৰাৰ পিছতে আপুনি ইয়াত কেইবাটা অপশ্যন পাব, মই দেখাই দিছোঁ। প্ৰথমত যিটো অপশ্যন আছে বেছিক ইনফো, সেইটো আপুনি ক্লিক কৰিব। তাৰপিছত আপুনি প্ৰথমতে ইয়াত পাব কাণ্ট্ৰি ৰেচিডেণ্ট, মানে আপুনি ক'ৰ পৰা ভিডিঅ' বনাইছে, সেইটো আপুনি ইয়াত ক্লিক কৰি পেলাই আপুনি কাণ্ট্ৰিটো চিলেক্ট কৰি ল'ব। যিহেতুকে মই ইণ্ডিয়াৰ পৰা বনাইছোঁ, তো মই ইণ্ডিয়াটো চিলেক্ট কৰা আছে। ছেকেণ্ডত আহিলে কিৱৰ্ড, এই কিৱৰ্ডটো কি মই কৈ আছোঁ। কিৱৰ্ডটোত প্ৰথমতে আপোনাৰ চেনেলটোৰ নাম ভৰাই ল'ব, যাতে আপোনাৰ চেনেলটো চাৰ্চ কৰিলেই প্ৰথমতে পায়। তো মই ভৰাই দেখাই দিছোঁ। আপুনি চেনেলটোৰ নাম বিভিন্ন ধৰণে ভৰাব, মানে সৰু আখৰে ধৰক ভৰালে, ডাঙৰ আখৰে ভৰালে, মানে বিভিন্ন ধৰণে চেনেলটো যিমান চাৰ্চ কৰিলে আপোনাৰ পোৱা যায়। ঠিক তেনেদৰে আপুনি 2-3বাৰ চেনেলটোৰ নাম সলাই সলাই ভৰাই ল'ব। মই ইয়াত আপোনাৰ প্ৰথমতে এবাৰ কেপিটেল লেটাৰ ভৰালোঁ, তাৰপিছত মই আপোনাৰ স্মল লেটাৰ ভৰালোঁ, তাৰপিছত মই আপোনাৰ একেলগে মিলাই ভৰাইছোঁ। মানে আপুনি চেনেলটোৰ নাম কি ধৰণে চাৰ্চ কৰক যাতে আপোনাৰ চেনেলটো মানে শ্ব' কৰিব লাগে, তাৰ কাৰণে আপুনি এনেকৈ ধৰণে আপোনাৰ চেনেলটোৰ নাম 2-3বাৰ ভৰাই ল'ব। মই ভৰাই লৈছোঁ। ভৰাই পেলাই জাষ্ট ক্লিক কৰি দিব, আপোনাৰ কিৱৰ্ডটো ইয়াত এড হৈ যাব। এতিয়া তাৰ লগতে আপুনি এতিয়া আপোনাৰ চেনেলটো কিহৰ ওপৰত বনাইছে, মানে আপুনি কিহৰ ওপৰত ভিডিঅ' দিব। যদি আপুনি ব্লগিং কৰে, তো আপুনি লিখিব পাৰে ব্লগ, তাৰপিছত লিখিব পাৰে ভাইৰেল ব্লগ, এনেকুৱা ধৰণৰ আপুনি ৱৰ্ডসমূহ লিখিব পাৰে। কিন্তু মই এইটো চেনেল আপোনাৰ বনাইছোঁ শ্বৰ্ট ভিডিঅ'ৰ কাৰণে, বা লং ভিডিঅ' দিম, কিন্তু শ্বৰ্ট ভিডিঅ'ৰ কাৰণে বেছিকৈ বনাইছোঁ, সেইকাৰণে মই লিখিলোঁ ইয়াতে শ্বৰ্ট, তাৰপিছত লিখিছোঁ মই আপোনাৰ শ্বৰ্ট ট্ৰেণ্ডিং, শ্বৰ্ট ভাইৰেল শ্বৰ্ট। আৰু যিহেতুকে ধৰক মইতো মটিভেশ্যনেল চেনেল বনাম, সেইকাৰণে মই লিখি লৈছোঁ মটিভেশ্যনেল চেনেল। মটিভেশ্যনেল বুলি লিখি পেলাই এবাৰ মাৰিছোঁ। তাৰ ভিডিঅ' বা মই অলপ আৰু ধৰক মই অলপ ষ্টৰি টাইপৰ ভিডিঅ' বনাম যিহেতুকে, তো মই ইয়াত ষ্টৰি লিখিব পাৰোঁ। তাৰপিছত ধৰক মই হিন্দী ষ্টৰি দিলোঁ, কাৰণ মই হিন্দীত ভিডিঅ' বনাম বুলি ভাবিছোঁ, তো মই হিন্দী ষ্টৰি লিখিলোঁ। তো আপুনি এনেধৰণে আপুনি যিখিনি আপুনি ভিডিঅ' বনাম বুলি ভাবিছে, যদি আপুনি ব্লগিং কৰে, তো আপুনি ধুনীয়াকৈ ভাইৰেল ব্লগ বা ট্ৰেণ্ডিং ব্লগ বা এনেকুৱা ধৰণৰ যিবিলাক ৱৰ্ড আপুনি ইয়াত লিখি দিব, যাতে আপোনাৰ যেতিয়া চাৰ্চ কৰে তেতিয়া আপোনাৰ প্ৰথম মানে যিবিলাক ভিডিঅ' আপুনি দিব তেওঁলোকে পায়। যদি মই তাত টেগ ভিডিঅ' বনালোঁ হয়, তো ইয়াত মই লিখিলোঁ হয় ট্ৰেণ্ডিং টেগ ভিডিঅ' বা আপোনাৰ ইউটিউব চেনেল কেছে খোলা যাতা হে, যদি হিন্দীত বনালোঁ হয়। ঠিক তেনেধৰণৰ কিছুমান মই ইয়াত ৱৰ্ড লিখিলোঁ, যেন কোনোবাই যদি মানে চাৰ্চ কৰে তেতিয়া মোৰ চেনেলটো প্ৰথমতে পায়। কিৱৰ্ডৰ কামটো হৈছে এইটো। তো মই আৰু বেছি নভৰাওঁ, পিছত মই ভৰাম। মই বৰ্তমান আপোনাক দেখাবৰ কাৰণে খালি ভৰাই দিছোঁ। এতিয়া কিৱৰ্ডৰ কাম হৈ গ'ল। এতিয়া ইয়াতে আৰু এটা পাব আপুনি এডভান্স ছেটিং, সেইটো ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছতে যদিহে আপুনি সৰু ল'ৰা ছোৱালীৰ কাৰণে ভিডিঅ' বনাইছে, যদি ভাবিছে যে মই অকল কাৰ্টুন ভিডিঅ' বনাইছোঁ, তেতিয়াহ'লে ধৰক আপুনি এইটো য়েছটো চিলেক্ট কৰিব প্ৰথমটো। আৰু যদি আপুনি ধৰক ডাঙৰ মানুহৰ কাৰণে বনাইছে, তেতিয়াহ'লে এইটো টো ছেকেণ্ডৰ অপশ্যনটো আপুনি সেইটো ক্লিক কৰিব। মই এইটো চিলেক্ট কৰিছোঁ, যিহেতুকে মোৰ ভিডিঅ' মই ডাঙৰৰ কাৰণে বনাইছোঁ, মই অকল সৰুৰ কাৰণে বনোৱা নাই। তো আপুনি এইটো ক্লিক কৰিলে অটো কেপশ্যনটো আপুনি ক্লিক কৰিব পাৰে, নকৰিবও পাৰে, নালাগে। এতিয়া আপোনাৰ এইটো কাম হৈ গৈছে, ইয়াত আপোনাৰ বেলেগ কাম নাই। এতিয়া আপুনি ইয়াত ছেটিংটো এবাৰ ছেভ কৰি দিব। যিহেতুকে মোৰ এডভান্স ছেটিংটো আমাৰ হৈ গ'ল। তাৰপিছত আপোনাৰ আহিলে ফিচাৰ ইলিজিবিলিটি, সেইটো বৰ দৰকাৰী হয়তো ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে প্ৰথমত যিটো আছে আপোনাৰ অনেই থাকিব, তাৰপিছত ছেকেণ্ডৰ যিটো পাইছে এইটো ক্লিক কৰিব। এইটো ক্লিক কৰাৰ পিছতে আপুনি ইয়াত আপোনাৰ যিটো মোবাইল নম্বৰ সেইটো ভেৰিফাই কৰিব লাগিব। মোবাইল নম্বৰটো ভেৰিফাই কৰিলেহে আপোনাৰ চেনেলটো ক্ৰিয়েট হ'ব। তো মই আপোনালোকক দেখাই দিছোঁ কিদৰে আপুনি কৰিব। মোবাইল নম্বৰটো ভেৰিফাই কৰিবৰ কাৰণে আপুনি ইয়াত ভেৰিফাই ফোন নম্বৰটো ক্লিক কৰিব। তাৰপিছত আপুনি ইয়াত যিটো কাণ্ট্ৰি চিলেক্ট কৰিব, মোৰ ইণ্ডিয়া চিলেক্ট কৰা আছে, মোবাইল নম্বৰটো আপুনি দি দিব, মই দি দিছোঁ। তাৰপিছত আপোনাৰ মোবাইল নম্বৰত এটা OTP যাব, আপুনি ইয়াত ক্লিক কৰি দিব। OTPটো মানে ইয়াত এড কৰি দিব, মই এড কৰি দিওঁ। তো OTPটো ছাবমিট কৰি দিব। বন্ধু বান্ধৱীসকল আপুনি এইকেইটা ষ্টেপ কৰি ল'ব, তেতিয়াহে আপুনি আপোনাৰ লং ভিডিঅ' বনাব পাৰিব, আৰু লগতে আপুনি থাম্বনেইল লগাব পাৰিব। মানে বহুতখিনি যিখিনি ফিচাৰ থাকে, আপুনি যদি এইকেইটা নকৰে আপোনাৰ খোল নাখায়। তো আপুনি ষ্টেপ বাই ষ্টেপ যিকেইটা দেখাই আছে গোটেইকেইটা আপুনি কমপ্লিট কৰি ল'ব। তো দেখিলে মোৰ ছেকেণ্ডৰ অপশ্যনটো খোল খাই গৈছে, মানে ইনেবল হৈ গৈছে। এতিয়া থাৰ্ডৰটোৰ কাৰণে আপুনি থাৰ্ডটো ক্লিক কৰিব।
এইটো ক্লিক কৰাৰ পিছতে আপুনি এখন তললৈ আহিব ইয়াত দেখিছে এক্ৰছ ফিউচাৰ এইটো ক্লিক কৰিব যে আপুনি চেনেল খুলিছে তাৰ এটা আপোনাৰ ভিডিঅ' ভেৰিফিকেশ্যন হ'ব মানে আপোনাৰ মুখখনৰ তাৰ কাৰণে আপুনি ইয়াত ফাৰ্ষ্টত যেটো অপচন দেখিছে এইটো ক্লিক কৰি নেক্সট কৰিব নেক্সট কৰি গেট ইমেইল কৰিব তাৰ পিছত আপোনাৰ ইমেইল আইডিত এটা লিংক যাব মই দেখাই দিছো আপোনালোকক আপুনি ইয়াতে যেটো লিংক আহিছে আপুনি ইয়াত ষ্টাৰ ভেৰিফিকেশ্যনটো ক্লিক কৰিব এতিয়া আপুনি ইয়াতে যেটো টিক মাৰ্ক আছে বক্সটো ক্লিক কৰি পেলাই আপুনি আই এগ্ৰি কৰিব তাৰ পিছত আপুনি নেক্সট কৰিব তাৰ পিছত আপোনাৰ মোবাইলৰ কেমেৰাটো অন হৈ যাব তাৰ পিছত আপোনাক যি ধৰণে কয় আপুনি তেনে ধৰণে মানে কৰিব আৰু কৰাৰ পিছতে আপোনাৰ যেটো এটো সেটিং আছে এটো আপোনাৰ ইনেবল হৈ যাব মই কৰি নেদেখাও এটো আপোনাৰ ইনেবল হোৱাৰ পিছতে বেছি সময় নালাগে এটো ইনেবল হতে আপোনাৰ 24 ঘণ্টা লাগে 24 ঘণ্টাৰ ভিতৰতে আপোনাৰ যেটো এটো আছে এটো আপোনাৰ ইনেবল হৈ যাব তো আপোনাৰ চেনেলত গৈ পেলাই আমি তিনটা কাম কৰিলোৱে ফিচাৰ এলিজিবিলিটি হৈ গল নেক্সটত আপলোড ডিফল্ট এটো ক্লিক কৰিব এডভান্স সেটিং হেতু আপুনি ক্লিক কৰিব তো ক্লিক কৰাৰ পিছতে আপুনি ইয়াত মেইন সেটিং আছে আপুনি এটা কৰি ল'ব লাগিব প্ৰথমটো হৈছে ভিডিও ল্যাঙ্গুৱেজ আপুনি ভিডিও কিহৰ মানে কি কথা কৈ বনাব যে অসমীয়াত বনাব হিন্দীত বনাব যদি আপুনি হিন্দীত বনায় তো আপুনি ভিডিও ল্যাঙ্গুৱেজটো ক্লিক কৰি আপুনি হিন্দী কৰি দিব মই যেহেতুকে হিন্দীত বনাম বুলি ভাবিছো তো মই ইয়াতে হিন্দীটো সিলেক্ট কৰি লওঁ তো তাৰ পিছতে আপুনি সেকেন্ডত হৈছে টাইটেল আৰু ডেসক্ৰিপচন মানে আপুনি টাইটেল বা ডেসক্ৰিপচন কিহেৰে লিখিব অসমীয়াত লিখিব হিন্দীত লিখিব ইংলিছত লিখিব আপুনি ইংলিশে ৰাখিব সকলো ইংলিশতে লিখে যেহেতুকে আপুনি ইংলিশে ৰাখিব তো মই ইয়াত আপোনাৰ ইংলিশটো সিলেক্ট কৰি লৈছো তাৰ পিছত বাকিখিনি সেটিং আপুনি একে থাকিবলৈ দিয়ক তাৰ পিছত মেইন সেটিং যেটো সেটিং আপুনি নকৰিলে আপোনাৰ ভিডিও কেতিয়া ভাইৰাল নহয় এটো হৈছে এইটো কেটেগৰীটো আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি বিভিন্ন কেটেগৰী পাব মই এটা পা এটা কৈ যাওঁ আপোনালোকক যদি আপুনি গাড়ী ভিডিও বনায় বা কাৰ বা কিবা এনেধৰণৰ ভিডিও বনায় তাৰ কাৰণে ফাৰ্ষ্টটো সিলেক্ট কৰিব যদিহে আপুনি কমেডি ভিডিও বনায় তেতিয়াহলে আপুনি এটো সিলেক্ট কৰিব এডুকেশনটো হৈছে বহুত ধৰণৰ ভিডিও পৰে এডুকেশনত মানে আমি এটা ভিডিও বনাই আছো আপোনাক শিকাই আছো ইউটিউব চেনেল কি দৰে খোলে হেতু আপোনাৰ এডুকেশনত পৰে যেহেতু মই শিকাই আছো এডুকেশনটোত আপুনি যদি কিবা শিক্ষাগত কিবা মানে পঢ়াই শুনাই তেতিয়ালে আপুনি এডুকেশনটো সিলেক্ট কৰিব তো এন্টাৰটেইনমেন্টটো কি হৈছে এন্টাৰটেইনমেন্টটো আপুনি তাত কমেডিও দিব পাৰে লগতে ধৰক কিবা আপুনি কাবাক এন্টাৰটেইনমেন্ট কৰিছে বা যিকোনো ধৰক মানুহে চাই পেলাই ভাল পোৱা ধৰণৰ ভিডিওসমূহ যদি দিব বিচাৰে তাৰ কাৰণে আপুনি এন্টাৰটেইনমেন্টটো ৰাখিব আৰু যদি ধৰক আপুনি ৰিঅ্যাকশন ভিডিও বনায় তেতিয়াহলে আপুনি এটো এন্টাৰটেইনমেন্ট ৰাখিব যদি আপুনি ফিল্ম আৰু এনিমেশন বনায় যদি কিবা কাৰ্টুন বনায় কিবা ধৰক এনেকা ফিল্ম টাইপৰ ভিডিও বনায় তাৰ কাৰণে আপুনি ৰাখিব ফিল্ম এণ্ড এনিমেশন যদিহে আপুনি কিবা গেম খেলা ভিডিও বনায় গেমৰ বিষয়ে ভিডিও বনায় যদি ধৰক আপুনি বোলে ফ্ৰী ফায়াৰ এনেকা ধৰণৰ ভিডিও বনায় তাৰ কাৰণে গেমিংটো ৰাখিব হাউ টু এন ষ্টাইল তেটো আপোনাৰ হৈছে আপুনি ঘৰৰ ধৰক কিবা ষ্টাইলিং কিবা দেখাইছে যে কি ধৰণে ধৰক বোলে ৱালখন সজাব লাগে বা এনেকা ধৰণৰ ভিডিওসমূহ বনালে আপুনি এটো পাৰিব মিউজিকটো জানেই সবে যদি গান গোৱা ভিডিও বনায় এটা মিউজিকটো সিলেক্ট কৰিব নিউজ আৰু পলিটিক্স এটো আপুনি দিব পাৰে এটো আপোনাৰ যদি আপুনি কিবা বাতৰি প্ৰকাশ কৰে বা পলিটিক্সৰ লগত যদি জড়িত তেতিয়াহলে আপুনি নিউজ এণ্ড পলিটিক্সটো সিলেক্ট কৰিব পাৰে এটা বিশেষকে মানুহে আপোনাৰ ভিডিও কিহত বনায় যদিহে আপুনি ব্লগিং কৰে তেতিয়াহলে আপুনি এটো পিপল এণ্ড ব্লগছটো বনাব পাৰে কিন্তু যদি আপুনি ট্ৰেভেলিং ভিডিও বনায় ক'বাত গৈ পেলাই ব্লগ বনায় তেতিয়াহলে আপুনি এটো সিলেক্ট নকৰিব তেতিয়া আপুনি তলত যে দেখাইছে এটো মই দেখাই দিছো আপোনালোকক ট্ৰেভেল এণ্ড ইভেন্টছ এটোহে সিলেক্ট কৰিব যদি আপুনি ক'বাত জায়গা দেখাবলৈ যায় তেতিয়াহলে আপুনি লাষ্টটো সিলেক্ট কৰিব আৰু যদি আপুনি ধৰক টেকনিক্যাল কিবা মোবাইল ধৰক দেখায় বা গাড়ী বিষয়ে কিবা ধৰক মেকানিক্যাল কিবা দেখায় তাৰ কাৰণে আপুনি সায়েন্স এণ্ড টেকনলজিটো ৰখাব পাৰে আৰু ধৰক সায়েন্সৰ বিষয়ে কিবা যদি দেখায় যে এক্সপেৰিমেন্ট কৰি দেখায় তেতিয়াহলে আপুনি এই সায়েন্স এণ্ড টেকনলজিটো আপুনি সিলেক্ট কৰিব পাৰে আৰু বেছিভাগে আপোনাৰ পিপল এণ্ড ব্লগছটো সিলেক্ট কৰে যদি আপুনি বাহিৰত ক'বাত ভিডিও বনায় বা আপুনি ধৰক সৰু ব্লগিং কৰিছে হোম ব্লগিং ঘৰতে এটা আপুনি সিলেক্ট কৰিব পাৰে আৰু মই যেহেতুকে বনাম অলপ মোটিভেশন টাইপৰ যাতে আপোনালোক অলপ মানে সকলোৱে বুজি পায় আৰু মই যি ভিডিও বনাব গৈছো এটো আপোনাৰ অলপ মোটিভেশন টাইপৰ হ'ব তাৰ কাৰণে মই এডুকেশনটো ৰাখিছো যেহেতুকে ইয়াৰ পৰা আপুনি কোনোবাই কিবা এটা শিকিব পাৰে সেইকাৰণে মই এডুকেশনটো সিলেক্ট কৰিছো মই এডুকেশনটো সিলেক্ট কৰি আপোনাৰ সেভ কৰি দিছো বন্ধু বান্ধৱীসকল এতিয়া আপোনাৰ সেটিং হৈ গৈছে কিন্তু এটা কাম থাকিলে তাৰ কাৰণে মই YT ষ্টুডিওটো খুলি লৈছো
তো YT ষ্টুডিঅ খোলাৰ পিছতে আপুনি যেটো চেনেলৰ নাম কৰ্নাৰত লিখা আছে দেখিছে আপোনাৰ চেনেলটো দেখাই আছে কৰ্নাৰত এটো ক্লিক কৰিব ক্লিক কৰি আপুনি ইয়াত পেন্সিল আইকনটো ক্লিক কৰিব ইয়াত সৰু কামটা থাকি গ'ল মই দেখাই দিও আপোনালোকক ইয়াত মোৰ সৰু কামটো হৈছে আপোনাৰ মই থাম্বনেল লগাব থাকি গ'ল থাম্বনেল কোড লগাব তাৰ কাৰণে এটো যোনটো দেখাই আছে আপোনাৰ কেমেৰাটো ক্লিক কৰিব ক্লিক কৰি আপোনাৰ যিখন থাম্বনেল আপুনি বনাই থৈছে মই বনাই থৈছো এখন থাম্বনেল মই সিলেক্ট কৰি দিছো থাম্বনেলখন সিলেক্ট কৰি দিলো এতিয়া এই ডেসক্ৰিপচনত কি লিখিব ডেসক্ৰিপচনত আপোনাৰ চেনেলটোৰ বিষয়ে ধুনিয়াকে লিখি দিব আপুনি চেনেলটো কিহৰ কাৰণে বনাইছে আপুনি ডেসক্ৰিপচনটো যিমান পাৰে ধুনিয়াকে বনাই ল'ব যাতে আপোনাৰ চেনেলটো যোনে ভিজিট কৰে তেওঁ বুজি পায় যে আপুনি কি ধৰণৰ ভিডিও বনাই এটা ধুনিয়াকে লিখি ল'ব অকন দেখনিয়া কৰিব থাম্বনেলটো সদায় দেখনিয়া কৰিব লাগে ইয়াতে ধুনিয়াকে আপুনি কেটামান ইমোজি দি দিব যাতে আপোনাৰ চেনেলটো মানে ভাল লাগে দেখিবলৈ তাৰপিছতে আপুনি চেনেলটোৰ বিষয়ে অলপমান লিখি দিব মই এটা বৰ্তমান নিলিখো যে আপুনি কিহৰ ওপৰত ভিডিও বনাই ধুনিয়াকে এটা ডেসক্ৰিপচনত লিখি দিব যাতে আপোনাৰ চেনেলটো চাই তেওঁ আপোনাৰ চেনেলটো মানে একদম লগত আপোনাৰ ভিডিওসমূহ চাবলৈ বিচাৰে এইখিনি কৰাৰ পিছতে সেভ কৰিব সেভ কৰাৰ পিছতে আপুনি ইয়াত দেখিছে মই দেখাই দিছো বস্তু এটা এটো হৈছে আপোনাৰ লিংকস ইয়াত যদি আপুনি ক্লিক কৰে ইয়াত আপোনাৰ ধৰক ইনষ্টাগ্ৰামৰ লিংক ফেসবুকৰ লিংক সকলোখিনি আপুনি ইয়াতে এড কৰিব পাৰে আৰু যদি আপোনাৰ এক্সট্ৰা কোনোবা ওয়েবসাইট আছে আপুনি লিংকটো ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াতে শো কৰিব যেতিয়া আপুনি ইউটিউব চেনেলটো কোনোবাই খুলিব তাৰপা আপোনাৰ ইনষ্টাগ্ৰাম বা ফেসবুকতো মানে তেওঁ ভিজিট কৰিব পাৰে এইখিনি কৰাৰ পিছতে আপোনাৰ চেনেলটো একদম ক্লিয়াৰ হৈ গৈছে এতিয়াৰ পৰা আপুনি ইয়াতে ভিডিও দিব পাৰে কিন্তু ভিডিও কি দৰে দিব তাৰ কাৰণে মই নেক্সট এটা ভিডিও বনাম কাৰণ আপোনাৰ এইটো ভিডিও বহুত দীঘল হৈ গৈছে তো বন্ধু বান্ধৱীসকল ভিডিও চাই কেনে পালে মোক কমেন্ট কৰি জনাব যদি চেনেলটো নতুন হেতু সাবস্ক্ৰাইব কৰি যাব এনেকুৱা ভিডিও সদায় পাই থাকিব তো আজিলৈ এইটো মানে আছিল তো আজিলৈ বাই বাই